সকলোৰে খবৰ ভাল ভালে আছে নহয় জানো মই সকলোকে নমস্কাৰ জনাইছো আৰু সেৱা জনাইছো আজি আমাৰ মাজত এই সুন্দৰ সভাত উপস্থিত সদৌ টাই আহোম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি লিটুল বুঢ়াগোহাঁই ডাঙৰীয়া ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আটাচুৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰমোদ বৰুৱা ডাঙৰীয়া টাই আহোম ছাত্ৰ সন্থাৰ সম্পাদক চাও মনোজ গগৈ মোৰ সতীৰ্থ মন্ত্ৰী যোগেন মহান ডাঙৰীয়া বিধায়ক কুশল ঢেকিয়াল ডাঙৰীয়া ভৱেন মহান ডাঙৰীয়া সুৰভী বুঢ়াগোহাঁই ডাঙৰীয়া নিকে আদি কৰি মঞ্চত উপৱিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল টাই আহোম ছাত্ৰ সন্থাৰ সভাপতি লিটুল বুঢ়াগোহাঁই ডাঙৰীয়াই ইতিমধ্যে আপোনালোকক কৈছে যে কি ধৰণে আমাৰ নাজিৰাৰ উদ্যমী যুৱক ময়ূৰ বুঢ়াগোহাঁই ময়ূৰ বৰগোহাঁইৰ নেতৃত্বত আজি টাই আহোম ছাত্ৰ সন্থাই প্ৰায় 75 ফুট উচ্চতাৰ চাওলুং চুকাফাৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিলে আৰু ৰাইজৰ দৰ্শনৰ কাৰণে আমি আজি তাক উদ্বোধন কৰাৰো সৌভাগ্য আমি লাভ কৰিলোঁ মই এই সুযোগতে ময়ূৰ বৰগোহাঁই আৰু তেখেতৰ সতীৰ্থসকলক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আপোনালোককো অনুৰোধ কৰিছোঁ এটা দীঘলীয়া হাত চাপৰিৰে ময়ূৰ বৰগোহাঁইক আপোনালোকে আশীৰ্বাদ কৰক শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে জানে স্বৰ্গদেউ চাওলুং চুকাফাই টিপাম হৈ হাবুং হৈ চৰাইদেউত আহিছিলে অসমৰ ৰাজধানী স্থাপন কৰিছিলে বৰ অসমৰ ভেটি নিৰ্মাণ কৰিছিলে আৰু বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি এখন বৰ অসম নিৰ্মাণ কৰিছিলে স্বৰ্গদেউ চাওলুং চুকাফাই সমগ্ৰ অসমীয়া জাতিক একত্ৰিত কৰিছিলে অনৈক্য বিভেদ সকলো পাহৰাই তেখেতে অসমীয়া নামে এটা মহান জাতি নিৰ্মাণ কৰিছিলে আজি আমি গৌৰৱ অনুভৱ কৰোঁ শদিয়াৰ পৰা ধুবুৰীলৈ জোনাইৰ পৰা আমাৰ গোৱালপাৰালৈকে এই গোটেই সীমা অঞ্চলটোতে আমি আজি যাক অসম বুলি গৌৰৱ কৰোঁ অসমীয়া বুলি গৌৰৱ কৰোঁ এই জাতিৰ পিতৃপুৰুষ আছিলে স্বৰ্গদেউ চাওলুং চুকাফা আজিৰ এই দিনটোত মই বিশ্বাস কৰোঁ যে আমি অকল চাওলুং চুকাফাৰ যি নীতি আৰু আদৰ্শ আছে সেই নীতি আৰু আদৰ্শ অসমৰ বাবেই নহয় আজিৰ দিনটোত সমগ্ৰ ভাৰতবৰ্ষৰ বাবেই স্বৰ্গদেউ চাওলুং চুকাফা এক আদৰ্শ পুৰুষ এক মহান ব্যক্তি পাতস্মৰণীয় ব্যক্তি আৰু অসমীয়া জাতিৰ তেখেত পিতৃস্বৰূপ তাক আজি আমি সকলোৱে গৌৰৱ অনুভৱ কৰোঁ আজি আমি জানো যে আহোম সাম্ৰাজ্যৰ 600 বছৰীয়াৰ যি বুৰঞ্জী আছিল সেয়ে আমাৰ জাতিটোৰ সোণালী অধ্যায় আছিলে আজি আমি দেখা পাওঁ যে কি ধৰণে সেই সময়ত হাবি জংগল কাটি মানুহৰ মাজত একতাৰ সৃষ্টি কৰি য'ত অসমীয়া শব্দটো নাছিল বৰ অসম শব্দটো নাছিল তাক কি ধৰণে নিৰ্মাণ কৰা হৈছিল 600 বছৰীয়া আহোম সাম্ৰাজ্যকালত সতী জয়মতীয়ে হওক মূলা গাভৰুৱে হওক আৰু লাচিত বৰফুকনৰ দৰে বীৰ পাতস্মৰণীয় ব্যক্তিক আমি অসমীয়া জাতিয়ে দেখা পোৱাৰ অসমীয়া জাতিয়ে তেখেতসকলৰ গুণানুকীৰ্তন কৰাৰ সৌভাগ্য আমি লাভ কৰিছিলোঁ আজি আমি জানো যে কেনেকৈ অসমীয়া জাতিৰ অসমৰ 600 বছৰীয়া আহোম সাম্ৰাজ্যৰ ইতিহাস কেনেকৈ সোণোৱালী আখৰেৰে লিখা আছে আলাবৈ ৰণত 10,000 আহোম সেনানীয়ে প্ৰাণ আহুতি দিছিল মোগলৰ বিৰুদ্ধে যুদ্ধ কৰি অসমখনক মোগলৰ আধিপত্যৰ পৰা ৰক্ষা কৰিছিল অসমৰ সংস্কৃতি তেখেতসকলে ৰক্ষা কৰিছিল অসমৰ আধ্যাত্মিক এক শক্তি কেন্দ্ৰৰূপে স্থাপন কৰিবলৈ সত্ৰৰ পৰা নামঘৰলৈ
তেখেত সকলে রক্ষণাবেক্ষণ কৰিছিল মন্দির দেবালয় অসমৰ বিস্তীর্ণ অঞ্চলত মন্দির দেবালয় কাদিক তেখেত সকলে পৃষ্ঠপোষকতা কৰিছিল শিবসাগর জয়সাগরের দরে বহুতো সম্পদ নির্মাণে আমার জাতিটুক তেখেত সকলে বহুত উপরলৈ লৈ গৈছিল আজি আমি এই 75 ফুট উচ্চতার স্বর্গদেব চাউলুং চুকাফার এই প্রতিমূর্তি স্থাপন করে কৃতজ্ঞ অসমীয়া জাতিয়ে অলপ হলেও তেখেতর প্রতি যে বরঙনি আগবহার সুযোগ দিলে তার বাবে টাই আহোম ছাত্র সন্থার কর্মকর্তা সকল আমার ধন্যবাদর পাত্র আমার কৃতজ্ঞতার পাত্র আপনালোকে জানে যোৱা 5টা বছৰত আমার ভারতীয় জনতা পার্টির সরকার স্থাপন হওয়ার পিছত আমি 600 বছরীয় আহোম সাম্রাজ্যর সেই সোনালী অধ্যায়টুক অসমৰ নবপ্রজন্মর লগত চিনাকি করাই দিয়ার বাবে কেবাটাও সুদূর প্রসারী আসনি আমি হাতত লৈছো যোৱা 4 দিন আগতে মই নাহরকটিয়াত আছিলো স্বর্গদেউ চুকাফাই যি টিপামত প্রথম রাজধানী স্থাপন করেছিলেন সেই রাজধানীক আজি কেবাটাও ধরনে অসমৰ আপুরুগিয়া সম্পদ হিসাবে পুনৰ নির্মাণের আমি প্রচেষ্টা লৈছো এখন সুন্দর গেট তোরণ কেইদিনমান আগতে আমি তাত মুকলি করার মোৰ সৌভাগ্য হৈছিল আৰু সুন্দর খটখটিৰে উঠি গৈ টিপামত যি স্থানত স্বর্গদেউ চুকাফাই রাজধানী স্থাপন কৰিছিল তাক দর্শন করারও আজি ব্যবস্থা করা হৈছে এক প্রকার আজি টিপাম পর্যটকর আকর্ষণের কেন্দ্র হৈ পৰিছে টিপামৰ পৰা স্বর্গদেউ চাউলুং চুকাফা হাবুঙলৈ আহিছিল হাবুঙত আজিও মৈদাম আছে আহোম সাম্রাজ্যর কীর্তিচিহ্ন আছে হাবুঙকো লাহে লাহে আমি সুন্দরভাবে নির্মাণ করছো হাবুঙত আজি আমার আধ্যাত্মিক যা সম্পদ তাক নির্মাণ করার উপরও মৈদামর সংরক্ষণ অতিথিশালা নির্মাণ আর সমগ্র প্রকল্প ভূমিটুক এক সুন্দর পর্যটক কেন্দ্রলৈ রূপান্তর করার বাবে আজি প্রচেষ্টা চলিছে হাবুঙর পিছত স্বর্গদেউ চাউলুং চুকাফা চৰাইদেউলৈ আহিছিল চৰাইদেউত আহোম স্বর্গদেউ সকলের আজি আমি সকলে জানো মৈদাম সমূহ তাতে আছিলে এই মৈদাম সমূহ সংরক্ষণ করে চৰাইদেউক মৈদামক ইউনেস্কোর এক ঐতিহাসিক স্থানলৈ রূপান্তর করার বাবে আমি ব্যবস্থা হাতত লৈছো যোৱা কেইটামান দিন আগতে মই চৰাইদেউলৈ আহি চৰাইদেউ মৈদামক সংরক্ষণ কৰিবলৈ রাজ্য সরকারে 45 কোটি টকা খরচ করে যে আসনি লৈছে তাকো আমি শুভ উদ্বোধন করার মোৰ সৌভাগ্য হৈছিল স্বর্গদেউ চাউলুং চুকাফা টিপাং আছিল হাবুং হাবুঙৰ পৰা চৰাইদেউ এইবার আমি সিদ্ধান্ত লৈছো যে চৰাইদেউৰ পৰা তেখেতক আমি দিশপুৰলৈ লৈ যাম আৰু অসম সচিবালয়ত স্বর্গদেউ চাউলুং চুকাফার আটাইতকৈ উচ্চ মূর্তি স্থাপনের বাবে ইতিমধ্যে রাজ্য সরকারের বাজেটত প্রস্তাব দিয়া হৈছে সেই দিশত আগবাঢ়িছে আমি এইখিনিও সিদ্ধান্ত করছো যোৱা কেইদিনমান আগতে টাই আহোম ছাত্র সন্থায় মেডাম মেফির আয়োজন করেছিল তাত মই আহিছিলো আৰু তাত আমি ঘোষণা করছো যে শিবসাগরত এখন আন্তঃরাষ্ট্রীয় মানদণ্ডর স্বর্গদেউ চাউলুং চুকাফা বিশ্ববিদ্যালয় আমি নির্মাণ করিম সেই বিষয়ে আমি ইতিমধ্যে সিদ্ধান্ত লৈছো সেই বিশ্ববিদ্যালয়খন আমি অকল দেশৰ ভিতৰতে নহয় সমগ্র আন্তঃরাষ্ট্রীয় মানদণ্ডৰ এখন বিশ্ববিদ্যালয় নির্মাণৰ বাবে আমি ইতিমধ্যে সংকল্পৰ কথা দোহাৰিছো মই বিশ্বাস কৰো যে যিজন ব্যক্তিয়ে বৰ অসমৰ নির্মাণ কৰিছিল যিজন জাতিয়ে যিজন ব্যক্তিয়ে যিজন সিদ্ধ পুরুষে আমাক অসমীয়া বুলি পরিচয় দিছিল সেইগৰাকী ব্যক্তির প্রতি আমি যিমানে কৃতজ্ঞতা জনাও সিমানে কম আমি সেই কথা স্বীকার করো লিটল বুড়াগোহাঁই ডাঙরিয়ায় কোৱাৰ দৰে স্বর্গদেউ চাউলুং চুকাফার প্রতিমূর্তি অসমৰ প্রতিখন গাঁৱত হোৱা উচিত যাতে আমি অসমীয়া বুলি গৌরব কৰিব পাৰো যে এইগৰাকী ব্যক্তিয়ে আমাক জাতিটোৰ পরিচয় দিছিলে এইগৰাকী ব্যক্তি আমাক মান দিছিলে আমাক সন্মান দিছিলে
মই নিশ্চিত যে সেই দিন আমাৰ জীৱনকালতে আহিব, আমাৰ জীৱনকালতে কৃতজ্ঞ অসমীয়া জাতিয়ে স্বৰ্গদেউ চাউলুং চুকাফা কৃতজ্ঞতাৰে সৈতে সোঁৱৰিব। আজি আমাৰ ইয়াত যি প্ৰচেষ্টা হৈছিলে সেই প্ৰচেষ্টাত চৰকাৰৰ কোনো সহযোগিতা নাই, টাই আহোম ছাত্ৰ সন্থা আৰু ময়ূৰ বুঢ়াগোহাঁইৰ প্ৰচেষ্টাত এই ধুনীয়া মূৰ্তিটো আজি অসমবাসীয়ে দেখা পাব। এই মূৰ্তিটোৰ লগত যিমানখিনি মাটি আছে আৰু যিমানখিনি আমি মাটি ল'ব পাৰোঁ এই গোটেইখিনি অসম চৰকাৰে প্ৰচেষ্টা চলাব যাতে এটা সুন্দৰ প্ৰকল্পলৈ ইয়াক আমি ৰূপান্তৰ কৰিব পাৰোঁ, এটা সুন্দৰ প্ৰকল্প যাতে আমি নিৰ্মাণ কৰিব পাৰোঁ। আজিৰ দিনটো ৰাজনীতিৰ কথা কোৱা দিন নহয়, কাৰণ আজি আমি এনেকুৱা এগৰাকী ব্যক্তিক স্মৰণ কৰিছোঁ যিগৰাকী ব্যক্তি দল ৰাজনীতি সকলোৰে বহুত ওপৰত, যিগৰাকী ব্যক্তি আমাৰ জাতিটোৰ পথ প্ৰদৰ্শক আজিৰ এই দিনটোত। সেইবাবে কোনো ধৰণৰ ৰাজনৈতিক কথা নোকোৱাকৈয়ে আমি অসমবাসী ৰাইজৰ হৈ স্বৰ্গদেউ চাউলুং চুকাফাৰ শ্ৰীচৰণত আকৌ এবাৰ 3 কোটি কৃতজ্ঞ অসমীয়া জাতিয়ে আমি তেখেতৰ চৰণত মূৰ দুৱাইছোঁ। মই আশা কৰোঁ তেখেতে য'ৰ পৰা আমাক চাই আছে তাৰ পৰা তেখেতে আমাক আশীৰ্বাদ দিব যাতে অসমীয়া জাতি আগুৱাই যাব পাৰে আৰু বিশ্বৰ ভিতৰতে অসমীয়া জাতি এক মহাজাতিলৈ ৰূপান্তৰ হ'ব পাৰে। স্বৰ্গদেউ চাউলুং চুকাফাই আমাক য'তেই আছে তাৰ পৰা তেখেতে আমাক আশীৰ্বাদ কৰিব। এই দুআষাৰ কৈ পুনৰ এবাৰ টাই আহোম ছাত্ৰ সন্থাক মোৰ কৃতজ্ঞতা ধন্যবাদ জনাই লিটল বুঢ়াগোহাঁই আৰু ময়ূৰ বৰগোহাঁইক পুনৰ এবাৰ মোৰ ধন্যবাদ আৰু অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় হিন্দ, বন্দে।